Hey guys, Parishmita Vlog lo apna log swagatam janai so. Ha karu apna log phale ase. Ek din video diba paar na chilo, ba karon amar piu rakhu hoisil, tar shod dite bisi hoisil hebe be video banai na chilo. Tar logo ta lagiye chilo. To aji aru okoman phal paise hebe video banai so. Tai te hui ase, tai uthai nai. Uthi jala bar, uthi phale ako khule. Tai hui ase. উঠিকিনে মই উঠিলোঁ সোনকালে উঠি কিনে চাহ পানী খালোঁ এতিয়া ভাত বনালোঁ ভাত বনাই আহিলোঁ আহি পেলাই ভিডিঅ' বনাইছোঁ এতিয়া ভাত খাম চাই থাকক ভিডিঅ'টো দিনটোত কি কি কৰোঁ আপোনালোকৰ লগত দেখাম আপোনালোকৰ লগত নিশ্চয় শ্বেয়াৰ কৰিম তো ভিডিঅ'টো চাই থাকক ভাত পানী খাই উঠি এবাৰ চাদৰ ওপৰলৈ আহিলোঁ প্ৰেগনেঞ্চি হোৱাৰ পৰা চাদৰ ওপৰত অহাই নাছিলোঁ আজি আহিলোঁ আমাৰ মানে মা আৰু ভণ্টি আহিছে মোৰ তো ভণ্টিৰ লগত এবাৰ চাদৰ ওপৰত আহিছোঁ তাই ফটো উঠি আছে তো মই এনে পুৰা এবছৰৰ পিছত চাদৰ ওপৰত আহিছোঁ এয়া আমাৰ চাদৰ ওপৰৰ পৰা ভিউ এইফালে ঘৰ এইফালে পানীৰ টেংকি এইফালে মানুহ আছে এইফালে ৰাস্তা এটা আছে এয়া ভিউ এয়া আমাৰ পিছফালে এইটো ৰাস্তা আছে সৰু চাই বহুত গৰম দিছে সেইবাবে চাদৰ ওপৰতে অকণমান টাইম বহিছোঁ বঢ়িয়া বতাহ আহিছে ভিতৰত একদম ৰুম গৰম উঠি গৈছে পুৰা ফেনৰ বতাহেও কাম কৰা নাই সেইবাবে ইয়াতে অলপ সময় বহিছোঁ ইয়াতে ধুনীয়া বতাহ আহিছে এইটো সৰু ৰাস্তা আমাৰ ঘৰৰ কাষেদি গৈছে এইফালে মানুহৰ ঘৰ আছে এতিয়া তললৈ গৈ আছোঁ বিহু উঠিছে তাই কান্দি আছে তাইক মা লৈ আছে তো মই এতিয়া তললৈ যাই আছোঁ এয়া গধূলি বজাৰত আহিলোঁ কিন্তু হঠাৎ বৰষুণ আহি গ'ল সেইবাবে এয়া দোকানত ৰখিছোঁ তাত মই ফ্ৰাইড ৰাইচ অৰ্ডাৰ দিছিলোঁ তো ইয়াতেতো খাব নোৱাৰিম আৰু বৰষুণ আহিলে ঘৰলৈ লৈ যাওঁ তাত গৈ খাম এয়া মোৰ অৰ্ডাৰ পেকিং কৰি আছে এয়া বৰষুণ যাওক ইমান জোৰে আহিছে গোটেই ভিজি গ'লোঁ আজি বৰষুণত ভিজি ভিজি আহিয়ে এয়া মাংস দোকানত সোমালোঁ যিহেতু মাহঁত আহিছে তো সেইবাবে মাংস দোকানত সোমাই অকণমান মাংস ল'লোঁ তৃতীয় অৱস্থা নাই বৰষুণত ইয়াতে অকণমান ৰখি দিছোঁ এয়া উলুবাৰীত স্পৰ্টছৰ দোকান এয়া ভণ্টিয়ে গোটেই ক্ৰিকেটৰ কিটটো আনিব গৈছে এতিয়া ঘৰত যাই দেখাই আছোঁ কি কি আনিলে আৰু বস্তুবোৰৰ দাম কিমান ঘৰত ভালদৰে খুলি কিনে দেখাই আছোঁ এইখন দোকানত গোটেই বস্তুখিনি পাব দোকানখন উলুবাৰীত হয় স্পৰ্টছৰ গোটেইখিনি বস্তুৱে পাব ইয়াত এয়া ঘৰ আহি পালে এতিয়া এই বেগটোৰ ভিতৰতে আছে গোটেইখিনি বস্তু বেগটো খুলি ভালদৰে দেখাই আছোঁ কি কি আছে আৰু কিমান দাম পৰিছে এতিয়া ওলাই আছে কি কি আছে চাই থাকক দেখাই আছোঁ এইবিলাক গোটেই ক্ৰিকেটৰ বস্তু এয়া এইটো অল হেলমেট এয়া গোটেইবিলাক ক্ৰিকেটৰ ক্ৰিকেট খেলিবৰ কাৰণে লাগে ক্ৰিকেটৰ বস্তু এইটো অল হেলমেট এইটো অল বল এইপাত বেট এইযোৰ হল গ্লভছ এইটোৰ নাম মই নাজানো কি ফুটপেড খুলি দিয়ে তো আকপাতে এয়া চাওক নামবিলাক নাজানো কি কি ভালদৰে কোনোবাজনী জানে কমেণ্টত জনাব ভালদৰে নামবিলাক নাজানো তাই জানে এয়া
এহল জার্সি এজো জার্সি এজো পিনিয়ে মানে গ্রাউন্ডত খেলিব লাগিব প্র্যাকটিসৰ সময়ত এজো জার্সি এটা দাম গিলক কইছো কিমান কত লৈছে লব এই হেলমেটৰ দাম হল 1029 টকা এটোৰ দামে দাম হল এইটো 1769 টকা এপাতত কিমান লৈছে এইটো চা এপাতত দাম হল 450 গ্লাভছুরত দাম হল কিমান লৈছে গ্লাভছুরত 600 টকা 1 টকা কম বল্টুর দাম 450 টকা এইযোর ফুটপাতর দাম হল 1199 আর ব্যাগটোর দাম হল ওই 1319 টকা এই পাতর দাম হল এ কি বলি কয় তো এটোর দাম হল 449 টকা এতিয়া গোটেইখিনি বস্তু পিন্ধাৰ পিছত আপোনালোকক দেখাই আছো গোটেইখিনি ক্ৰিকেটৰ বস্তুত পৰিছে 7000 টকা গোটেইখিনি 7000 পৰিছে টোটেল এতিয়া গোটেইখিনি পিন্ধি লওক তাৰপিছত দেখাই আছো আর আমার ফাইনাল লুক এই গুটেখিনিতে পরিছে এটা 7000 এই তো ফাইনাল লুক আজির ভিডিওটি ইয়াতে সামৰণি মাৰিলোঁ আৰু বেছি দীঘলীয়া নকৰোঁ অলৰেডি ভিডিওটো বহুত দীঘল হৈ গৈছে আজি ভিডিওটো ইয়াতে সামৰণি মাৰিলোঁ ভিডিওটো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব আজিলৈ ইয়াতে সামৰণি মাৰিলোঁ